এখন বগা ৰঙৰ চৰকাৰী ইনোভা, গাড়ী নম্বৰ A01DZ3079 আৰু এজন নিৰাপত্তাৰক্ষী। এনেদৰেই মৰিগাঁৱত হঠাৎ আগমন ঘটিল এজন দিছপুৰীয়া কেবিনেট মন্ত্ৰীৰ। কিন্তু এই কেবিনেট মন্ত্ৰীৰ লগত নাই ৰঙালাইট, নাই পাইলট এস্কৰ্ট, নাই মন্ত্ৰীৰ আগে পিছে ঘূৰি থকা একাধিক নিৰাপত্তাৰক্ষী। হয়, এজন নিৰাপত্তাৰক্ষী আৰু এখন চৰকাৰী গাড়ী লৈ মৰিগাঁৱত উপস্থিত হ'ল নতুন যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী। আজিৰ তাৰিখতো বিলাসিতাবিহীনভাৱে অনাড়ম্বৰ জীৱন কটোৱা নতুন মন্ত্ৰী ফণীভূষণ চৌধুৰী এনেদৰে উপস্থিত হ'লগৈ মৰিগাঁৱত। মন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছৰে পৰা মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে তৎপৰ হৈ পৰিছে ফণীভূষণ চৌধুৰী। আনহাতে মন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছতেই মৰিগাঁৱলৈ প্ৰথমবাৰ ভ্ৰমণ কৰি মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে জিলা উপায়ুক্ত আৰু জিলাখনৰ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পাইকাৰী ব্যৱসায়ীসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ল আৰু লগতে মন্ত্ৰীয়ে দিলে কাঢ়া নিৰ্দেশ, নিয়ন্ত্ৰণ হ'ব লাগিব মূল্যবৃদ্ধি, ৰাইজে সঠিক দামত লাভ কৰিব লাগিব নিত্য ব্যৱহাৰ্য সামগ্ৰী। বিজেটটো তাৰমানে আচলতে অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ যাতে মূল্যবৃদ্ধি নহয়, কেনেধৰণৰ অৱস্থা, কি অৱস্থাত আছে, এই কথাখিনি জানিবৰ কাৰণে আমি চেষ্টা এটা কৰিম যাতে তাৰমানে যোগান বিভাগৰ পূৰ্বৰ যি ধ্যান ধাৰণা, এই ধ্যান ধাৰণাটো সলনি কৰিব পৰা যেনেকৈ তাৰ প্ৰতি আমি দৃষ্টি ৰাখিছোঁ আৰু তাৰ প্ৰতি আমি লক্ষ্য কৰিছোঁ আৰু লক্ষ্য কৰি আমি এনেধৰণে ব্যৱস্থাৰ জৰিয়তে যাতে যোগান বিভাগৰ পূৰ্বৰ ধ্যান ধাৰণা যাতে জনসাধাৰণৰ মাজত নাইকিয়া কৰিব পৰা যায় তাৰ কাৰণে চেষ্টা আমি অব্যাহত ৰাখিম। চৰ্চতে মূল্যবৃদ্ধি হোৱা বুলি পূৰ্বৰ মন্ত্ৰীসকলে কোৱা কথা তেওঁ নকয় বুলি মন্তব্য কৰিলে নতুন মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে আৰু দিলে প্ৰতিশ্ৰুতি হকে বিহকে মূল্যবৃদ্ধি নহ'ব। আৰু সভাৰ অন্তত মন্ত্ৰী উভতিবলৈ ওলাল আৰু তেতিয়াই মৰিগাঁও জিলাৰ উপায়ুক্তই মন্ত্ৰীক ক'লে এস্কৰ্টসহ মন্ত্ৰীক নিৰাপত্তা দিয়াৰ কথা। কিন্তু উপায়ুক্তৰ এই প্ৰস্তাৱ নস্যাৎ কৰিলে মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে, এস্কৰ্ট দিলে মই ইয়াৰ পৰাই নাযাওঁ, এনেদৰে উপায়ুক্তক উভতাই পঠিয়ালে মন্ত্ৰীগৰাকীয়ে। আৰু নিউজ লাইভত বন্দী হ'ল এইগৰাকী ব্যতিক্ৰমী মন্ত্ৰীৰ ব্যতিক্ৰমী পদক্ষেপ। আলু পিঁয়াজৰ যাতে অস্বাভাৱিকভাৱে মূল্য বৃদ্ধি নহয় সেইটোৰ ওপৰত চোকা দৃষ্টি ৰাখিবলগীয়া আৰু পৰ্যালোচনা কৰিবলগীয়া তেওঁ আহিছিলে। আলু পিঁয়াজৰ যিখিনি পাইকাৰী ব্যৱসায় আছে আমি তেখেতসকলকো মাতি দিছিলোঁ, মানে কোনো অসাধু ব্যৱসায়ী যাতে নিজৰ ব্যৱসায়িক মুনাফা লাভৰ বাবে যাতে দাম অন্যায়ভাৱে বৃদ্ধি কৰাব নোৱাৰে সেইটোৰ প্ৰতি আমাক চোকা দৃষ্টি ৰাখিব দিছে। কেমেৰা পাৰ্চন ৰঞ্জনৰ সৈতে মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস, নিউজ লাইভ।